आलम जाने का रास्ता ये है ना। ओह गाइस बस मैं सुगा मसाला भाई। ओह गाइस ओह किसना हुंडो कोई बे हुंडो हुंडो। ओह गाइस ये आपको साउथ में ट्रकन कोपा कर रिसे थाबो हेरी कर उठबा थाबो आगरी रास्ता नाही हेलो गाइस हेलो अरे कौन भोंक रहा है ये बदतमीज। हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल और आपलगे एपिसोड 1 तो देखिबले पाले आमी कोट हैक करिसिलु और तार पाए एपिसोड 2 तो शुरू करिसु और इटा पाए एपिसोड 2 तो शुरू होबो आपन आलो लगे सो आलो लगे जुआ आपनक रास्ता जी होय सकलोखिनि देखाम एटा या पिसत पाम आमी रूप सीन तार पिसत आमी आलो फाले जाम और यार पर आपन आलो लगे डिस्टेंस आसे आपनर 137 किलोमीटर। सो आमी इटा बर्तमान आसु लिकाबालित लोअर सियांग डिस्ट्रिक्ट। सो यात माने अपार सियांग लोअर सियांग एनके बेलेक बेलेक आपनर माने सब डिविजन टाइपर आसे सेटा भी लोअर सियांगर आसु एटा जे लिखा आसे फले स्कूल अपन आसे किबा लिकाबाली এটা বঢ়িয়াকে যাও আপনার ভিডিওত দেখাম পাঁচ বনাই ললো 100 টাকা এপিসোড 1 দেখিলে এটা নেক্সট মটো ব্লগত বাকি কি কৈছো গাইস গাইস এটা কর্নারিং গেম খেল হয়ে যাব এটা লিন গেম শুরু হবো সবই পুরা লিন লিন কিন্তু মূর যেহেতু চকা টপা বেগত আছে লাগে সো এই কারণে অকনমান লিন দিবলে অকনমান মানে কন্ট্রোলটা খেলি মেলি হয়ে গেছে সেগুলো যিমান পারো দিবলে ট্রাই করো কিন্তু বেশিও নিদো আগর নিচিনাকে মানে কারণ বেগটার কারণে অকনমান কন্ট্রোলটা খেলি মেলি হয়ে যায় আর চিককে গেলে একেবারে শেষ আর বাকি প্রণবেও আমার অল্প অল্প দি গে আছে। রাস্তা ডেঞ্জার আছে দেই গাইস অল্প অল্প যেহেতু স্লিপারি ও মে ক্যা হোগা রে বাবা ও ভাই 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 কৃষ্ণ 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 বাস হাওয়া নিকল গই। ও খতরনাক গাইস অবস্থা কাহিল হয়ে যাবো রে রাস্তার। হ্যাঁ মেসুকা মশলা ওলাইছে দেই মেসুকা হা মশলা ওলাবই দিয়া বরষুণ দিয়ে দিলে মেসুকা মেসুকা কৃষ্ণ ইমানেই দ দ আছে জেগাই জেগাই মেচুকা মেচুকা লাগি গৈছে ঢেৰ ও গাইছে এইটো চাওক না হিলৰ হিলৰ কুঁৱৰী কি বঢ়িয়া লাগিছে বে তৰপে তৰপে হিল চাওক এনেকুৱা দেখা নাই কিন্তু আমাৰ এইফালে দেই আল্টিমেট লাগিছে বে এইখিনিতে এখন এইখিনিত এখন ফটো মাৰিবই লাগিব না ঠিক যাওক অকণমান আগত আমি ফটো এটা মাৰিয়ে যাওঁ গাইস বাস মেচুকা মচলা ওলাই গৈছে গাইস মেন ও মেন ও ওই নুসুমাবি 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 যা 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 অ ঠিক আছে দিয়ক ঠিক আছ দেই ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছ ও বাচিলো খাতরা আছিল বে রাস্তাটো গাইস গাইজ গোপত অকণমান হয়তো ব্লাৰ আহিব পাৰে মানে বৰষুণ দি আছে পুৰা কেনেকুৱা হৈছে নাজানো আৰু পুৰা স্কিনটোতো পুৰা তিতি গ'ল গোপৰ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ এইফালে ক্লাউড চাওক কিমান আহি গৈছে দেখাই আছোঁ আপোনালোকক টাৰ্ণটো যেতিয়া পাম ন তেতিয়া ক্লাউডটো আহি যাব পুৰা চ' এইফালে ক্লাউড পুৰা মানে ভেলিবিলাকৰ ওপৰত গাইজ আমি আহি আপোনাৰ গেঞ্চি পালোঁ বাকী আপোনালোকক এটা ভিউ দেখাইছোঁ চাব এইফালে চাওক ভিউটো এইফালে চাওক ক্লাউডটো চাওক না জাষ্ট একবাৰ চ' ইয়াতে খাম মানে আমি ইয়াতে ওচৰতে পুলিচ ষ্টেচন আছে টেনশ্যন নাই চ' ইয়াতে খাম আমি বাকী আপোনালোকক ওচৰৰ পৰা গৈ ভিউটো একবাৰ দেখাই দিছোঁ দেই পটককৈ কিমান তাত ধুনীয়া ভিউ তাতে ৰুটি খাই লওঁ আৰু ৰাইডত গ'লে গ'লে মানে সদায় পাতল আহাৰ খাব লাগে কেতিয়াও মানে আপোনালোকে ভাত যদি খাই দিয়ে টোপনি টোপনি আহি যাব ন সেইকাৰণে সদায় যিমান পাৰে পাতলীয়া আহাৰ খাব এইফালে চাওক তলত এইবিলাক চাওক এইবিলাকত জুম খেলি গৈছে দেখিছে একদম সৰু সৰু সৰুকৈ বেয়া মজা লাগিছে কিন্তু ভিউটো গাইছ এতিয়া ইয়াতে হোটেল এখন পালোঁ আৰু ইয়াতে কিবা এটা খাব লাগিব মানে এতিয়া মেইন কথাটো ক'ত পাওঁ নাজানো এইফালে সকলোখিনিয়ে মোক এই খাই দিলে দেখিছে এইফালে খাই আছে সকলোৱে মানুহ দাটো চকু লাল চকু লাল বুকু খাল মোৰ আপোনাৰ শুকান ৰুটি শুকান ৰুটিয়ে খাম খাই লওঁ বঢ়িয়াকৈ
মাজুলী একদম ক্লিয়ার হৈ আহিলি আকৌ আলং জানে কা রাস্তা ইয়ে না ও ম্যান এইটো অফ রোডিং পাম্প ভবা নাছিল এইটো অফ রোডিং পাম্প ভবা নাছিল গাইস ও বে কি ধুনিয়া নদী এখন বই গেছে সাইডত দেখাই দিছো আপনার অল্পন এখন চক ও বে কি সালিয়া লাগছে চক না আর মনে ভাবো মটৰ ব্লগিংটো সবতছে এটা বহুত কষ্টকৰ ব্লগিং হয় মানে এইবিলাক বাৰু ৰাস্তাৰ কথা পাতি যাওক নিজৰ লগতে নিজে কথা পাতি আহিব লাগে ন চ' সেইটো মানে বৰ বেলেগ এটা কথা বাকীখিনি হওক ফুড ব্লগিং হওক বা কিবাকিবি বেলেগ কিবা ভিডিঅ' বনোৱা হয় ইউটিউবত তাততো বেলেগ মানুহো থাকে পাব্লিকো থাকে কিন্তু ইয়াত আপুনি ক'ত পাব্লিক পাব নিজেই কথা পাতি আহিব লাগিব নিজে লগত সেইটো বহুত ডাঙৰ কথা এইটো আৰু ৰাস্তা যদি এনেকুৱা পায় তাতে কিয় আহি কে না ৱাও চ' এইফালেদি ৰাস্তা চাওক তলেদি এইফালেদি যাব লাগিব এইফালেদি এইফালেদি ভাই চাহাব কি ডেঞ্জাৰ ৰাস্তা আৰু গাড়ী মানে গাড়ী এখন গ'লে জেগাই নাথাকে চাবলৈ ঔ মা ঔ গাইছ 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 চ' গাইছ এইফালে আমাৰ ইয়ো ইয়ো বাইকৰ অৱস্থা চাওক মেইনলি আৰু মোৰ বাইকখনতো চাবই চাব নেকি মোৰখন মই লোকৰখন দেখাইছোঁ নিজৰখনো দেখাওঁ চ' বাইক চাওক অৱস্থা মা কচ মোৰ চক আৰু তোৰখন চা ইয়াৰখন চক ইয়াৰখন চক হা গাইছ এটা কথা জানে বাইকৰ চব বস্তু লেতেৰা হ'লেও এই মালটো ছাছপেনশ্যনডাল কেতিয়াও মানে বোকা সোমাব নিদিব এবাৰ বোকাটো যদি ভিতৰলৈ সোমাই যায় গ'ল বৰবাদ চ' বাকীখিনি ক্লিয়াৰ নকৰিলেও এইখিনি ক্লিয়াৰ কৰিব এইটো পূৰা ভালকৈ ক্লিয়াৰ কৰাটো পচিবল নহয় যিমানটো হয় ক্লিয়াৰ কৰি চাওক কাৰণ ছাছপেনশ্যনত বোকা সোমাই গ'লে মাত্ৰ 2800 টকা চোনা পৰি যাব দিম ৰ'বা চ' গাইছ আহিব খাতৰা জেগা এটা পালোঁ অৰ কিটনা টাইম লাগে আলং টাক অৰ আলং টাক কিটনা টাইম লাগে ঠিকে ঠিকে বঢ়িয়া চ' গাইছ এতিয়া আৰু এক ঘণ্টা লাগিব কৈছে ভাইয়াই আমাৰ চ' ৰাস্তা বোলে বঢ়িয়া আছে সেইকাৰণে বাৰু একো নাই ৰাস্তাটো ভাল থকাটো আৰু এক ঘণ্টাত পালে মানে দিনে পোহৰে সোমাই যাম ৰাস্তা বঢ়িয়া আছে কিন্তু এনেকুৱা নহ'লে হয় এই এনেকুৱা পকা ৰাস্তা হ'লেতো কেছ টেনশ্যনেই নাই যেনেকৈ এতিয়া আহিলোঁ ফালি ফালি কিন্তু এইরকম গ্রেভি রাস্তা হব নালাগে ভাই সাহাব একদম ও গাই যে আপটু চাওকসুন ট্রাকখন কোপা কর উঠিছে চাব হেঁটি কর উঠিবা চাব এর চাওক ও এম জি ও এম জি এনেকুৱাই গোটেই রাস্তাটোই মানে এনেকুৱা আপ ধরব নাই কোয়েলটো চাওক গাইস একোৱে দেখি পোৱা নাই রাস্তাত এই সিহঁতক দেখিয়ে নোপোৱা হৈ যাম নেকি এতিয়া ইমানে কুঁৱলি হৈ গ'ল অ' মাই গড পাহাৰত এইটোৱে দিগদাৰ লাইট লাগিবই ৱেলকাম টু বাছাৰ চ' এইখন পাহাৰলৈ আমি পামগৈ মে বি আলো চ' বাছাৰ পাৰ হ'ব লাগিব ৱেলকাম টু বাছাৰ য়েছ আৰু গাইছ এতিয়া আহি পালোহি আমি নিউ মাৰ্কেট বাছাৰ মানে জেগাটো বাছাৰ হয় আপোনাৰ চ' ইয়াতে এটা বস্তু দেখাওঁ আপোনালোকক ইয়াতে চাওক আপোনাৰ মোবাইলৰ দোকানত মিঠা পাণ বিকিছে এইটো অলপ বস্তুটো ইউনিক হয় দেখা নাই মোবাইল পে মোবাইল কি দোকান পে পান চ' গাইছ কি জেং জেগা পাই গ'লোঁ আৰু ইয়াৰ পৰা আলোলৈ আছে আপোনাৰ 25 কিলোমিটাৰ চ' আধা ঘণ্টাটো লাগিবই আৰু মানে ৰাতি ৰাতিয়ে সোমামগৈ আৰু যিটো স্পীড কৰিছে চকা খাতাৰনাক স্পীড কৰিছে স্পীড বেছি আহিবই পৰা নাই জোখতে আহি আছোঁ আৰু সুন্দৰ পৰিৱেশ সুন্দৰ সুন্দৰ কৃষ্ণ অৰুণাচলৰ ৰাস্তা কিন্তু এই লেফ্টতচোন জেগাই নাই যাবলৈ চাওঁ কেনেকৈ যাওঁ কি কথা আগেদি ৰাস্তা নাই এইটোৱে হয় চাই এইটোৱে ৰাস্তাই দেখাই আছে ৰিচেপশ্যন ৰেষ্টুৰেণ্ট ৰিচেপশ্যন ওপৰত আছে
So guys, এটা আহি ৰুম পালো বাকি আমাৰ মানে সব ঠিকঠাক হৈ গল মানে এটা ৰুম ছম ললো আৰু এটো ৰুমটো আপোনাৰ চাই লও একবাৰ আমাৰ ষ্টিল বডি দিছে তো আমাৰ এটো ৰুম আমাৰ 1000 তিনটা থাকিম বাকি এটো ৰুম আপোনাৰ 1200 টকা তাত আপোনাৰ সাইডে থাকিব বাকি এটো বস্তু দুটা সব দুটা অৱস্থা লাগিছে দুটা অৱস্থা কাহিল বাকি আপোনালোকক নেক্সট এপিসোডত লগ পাই আছো আজি এপিসোডত আপোনালোকে বহুত মানে এডভেঞ্চাৰ আৰু এডভেঞ্চাৰ সাবলৈ পালে এনে কেনেকুৱা লাগিলে বাৰু আপোনালোকে মানে অৰুণাচল ৰাইড ঢেৰ কৰিছো কিন্তু মেছিকা আহিবলৈ বহুত মন আছিলে খানা খাই দিও বাকি আপোনালোকে এপিছডটো চাই কেনেকুৱা পালে কব যদি ভাল পালে লাইক শেয়ার সাবস্ক্রাইব কৰিব এইটো এপিছড 2 হয় নেক্সট এপিছড ধামাকা ধামাকা কিবা কিবি আহিব আৰু কি হ'ব এখন দেখা যাব এটা খাই লওঁ আৰু ইয়াত মানে বহুত জলদি বন কৰি দিয়ে তো নেক্সট এপিছড লগ পাবি